নমস্কাৰ, মই হেৱালি আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ ইউটিউব ব্লগলৈ। আশা কৰোঁ আপোনালোক ভালে আছে, মোৰো ভালেই। আৰু আজি মই বনাম মটৰ পনীৰ, আৰু মটৰ পনীৰ কেনেকৈ বনাম আপোনালোকক দেখুৱাই যাম। প্ৰথমতে মই লৈ লৈছোঁ বিলাহী, নৰসিংহ, জলকীয়া, পিঁয়াজ আৰু এটুকুৰা আদা। এইখিনি মই ভালদৰে ভাজি লওঁ। এইখিনি মই ভালদৰে ভাজি লওঁ। চাওকচোন, কাৰেণ্টটো এতিয়াহে কাটিব পালে। মই এইখিনি ভালদৰে ভাজি লওঁ আৰু গোটেই খুন্দনাতে খুন্দিব লাগিব চাগে। আৰু ইয়াতে মই বিলাহী দি দিম। একেলগে বিলাহীখিনি মই ভালদৰে ভাজি লওঁ। ভালদৰে হৈ গ'ল, আদা সিজিব ধৰিলে। এতিয়া মই দি দিম নিমখ, হালধি। এইখিনি ৰেডি হৈ গ'ল। এতিয়া মই এইখিনি পেষ্ট এটা বনাই লওঁ আৰু কড়াহীটো গৰম কৰি লওঁ। আৰু শুকান কড়াহীটোতে মই কাজু কেইটামান ভাজি লওঁ ভালদৰে। আৰু মই এইখিনি ভালদৰে খুন্দি লওঁ। এয়া মই খুন্দনিতে খুন্দি লওঁ ভালদৰে। কাৰেণ্ট নাই এতিয়া। কড়াহীটো গৰম কৰিলোঁ আৰু মই এতিয়া দি দিলোঁ ইয়াতে তেজপাত আৰু নৰসিংহৰ পাত কেইটামান। এইখিনি ভালদৰে ভাজি লওঁ আৰু ইয়াতে দি দিম মই কেঁচা মছলা। এইখিনি ভালদৰে ভাজি লওঁ। আৰু ইয়াতে দি দিলোঁ মই খুন্দি লোৱা আদা। গৰম মছলা খুন্দাৰ পিছত খুন্দিছোঁ, সেইকাৰণে অলপ ক'লা ক'লা হৈছে। সোৱাদ অনুযায়ী নিমখ দি দিলোঁ আৰু অলপমান দি দিলোঁ হালধি। সেইখিনি ভালদৰে ভাজি লওঁ আৰু ইয়াতে দি দিম মই বিলাহী। বিলাহীখিনি মই ভালদৰে ভাজি লওঁ। মিক্সাৰ গ্ৰাইণ্ডাৰত খুন্দি ল'লে বেছি ভাল হয়। মই মিক্সাৰ আজি কাৰেণ্ট কাটিলে কাৰণে মই খুন্দনাতে খুন্দিলোঁ। আপোনালোকে মিক্সাৰ গ্ৰাইণ্ডাৰত কৰিব, বেছি ভাল হয়। আৰু মই এইখিনি ভালদৰে লৰাই ল'লোঁ যাতে তলাত লাগি নাযায়। আৰু মই পানী দি দিলোঁ। আৰু মই খুন্দি লোৱা এইখিনি কাজু বাদাম, ধনিয়া গুড়ি, আৰু ইয়াতে জিৰা পাউডাৰ, চিলি পাউডাৰ, চিকেন মছলা। এয়া উতলিব ধৰিলে আৰু সেইমতে মই দি ভাজি আৰু পনীৰখিনি মই ইয়াতে দি দিলোঁ। এইখিনি ভালদৰে সিজাই ল'ম এতিয়া। আৰু অলপমান গৰম মছলা দি দিলোঁ। সোৱাদটো অলপ আহি মাংসৰ নিচিনা, সেইকাৰণে। আৰু এয়া আমাৰ ৰেডি হৈ গ'ল মটৰ পনীৰ। শেষলৈ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ। আপোনালোকে প্লিজ এবাৰ ট্ৰাই কৰি চাব এনেকৈ। আৰু নতুনকৈ যদি আহিছে তেনেহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব। আৰু যদি কৰিছে অলৰেডি তেওঁলোকলৈ বহুত বহুত ধন্যবাদ। আগলৈ চাই যাব বুলি আশা ৰাখিলোঁ। নমস্কাৰ।